যেটো মন কৰিছে যে ভাৰতবৰ্ষত বিৰোধী ৰাজনৈতিক দলৰ নেতা কৰ্মীসকলক, মন্ত্ৰীসকলক, সাংসদসকলক, বিধায়কসকলক যিটো প্ৰক্ৰিয়াৰ দ্বাৰা শাসনাধিষ্ঠ ভাৰতীয় জনতা পাৰ্টীয়ে নিজৰ দললৈ নিয়াৰ যিটো প্ৰক্ৰিয়া চলাই আহিছে, সেই প্ৰক্ৰিয়াৰ অংশ হিচাপে যোৱাকালি কংগ্ৰেছ দলৰ দুগৰাকীকৈ বিধায়ক অৰ্থাৎ জ্যেষ্ঠ নেতা, এগৰাকী মঙলদৈ সমষ্টিৰ বৰ্তমানৰ বিধায়ক যিগৰাকী 2001 চনতেই মঙলদৈ সমষ্টিৰ বিধায়ক নিৰ্বাচিত হৈছিল, তৰুণ গগৈ চৰকাৰটো মীন বিভাগৰ দৰে গুৰুত্বপূৰ্ণ বিভাগ এটাৰ দায়িত্ব তেখেতৰ ওপৰত আছিল, তেনেগৰাকী জ্যেষ্ঠ নেতা বসন্ত দাস আৰু 4 বাৰৰ বিধায়ক তথা কংগ্ৰেছ দলৰ কাৰ্যকৰী সভাপতি কমলাক্ষ দেৱগুৰুকাই আছিল, এই দুগৰাকীকৈ নেতাই কালি আসম্বিতে পক্ষ সলাই ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰৰ প্ৰতি কংগ্ৰেছ দলত থাকিও সমৰ্থন ব্যক্ত কৰিলে। এনেকুৱা ধৰণৰ যিবিলাক ঘটনাক্ৰম যে নিজৰ দলত থাকিও চৰকাৰৰ প্ৰতি সমৰ্থন ঘোষণা কৰা, এই ধৰণৰ ঘটনাক্ৰমসমূহ অসমৰ ৰাজনৈতিক যি পৰিৱেশ, সেই পৰিৱেশত এতিয়া সাধাৰণ ঘটনা পৰিণত হৈছে। ইয়াৰ পূৰ্বেও দুগৰাকীকৈ কংগ্ৰেছ দলৰ বিধায়ক সিদ্দিক আহমেদ আৰু যিগৰাকী ৰহাৰ বিধায়ক শশীকান্ত দাস, তেখেতসকল দুগৰাকীও একেধৰণে এই নিজৰ দলতে থাকি ভাৰতীয় জনতা পাৰ্টী চৰকাৰৰ প্ৰতি সমৰ্থন ব্যক্ত কৰিছে। এটা কথা হ'ল, কালি মাননীয় মুখ্যমন্ত্ৰীয়ে আমাৰ সংবাদ মাধ্যমত কৈছিল যে অসমত আৰু বিৰোধী দল নাথাকিব আৰু ৰাজীৱ ভৱনত যিসকল লোক আছে সেইসকল ইতিমধ্যে তেওঁলোকৰ লগতে আছে। এই কথাখিনি মাননীয় মুখ্যমন্ত্ৰীয়ে কৈছে আৰু ৰাজ্যখনত বিৰোধীবিহীন এক পৰিৱেশ আছে বুলি তেখেতে বক্তব্য প্ৰকাশ কৰিছে। এই পৰিৱেশ, এই পৰিৱেশৰ মাজত যি এক গলিকলি অৱস্থাৰ সৃষ্টি হৈছে, সেই সময়ত আমি পুনৰবাৰ আম আদমি পাৰ্টীয়ে এই কথাটো দোহাৰিব বিচাৰিছোঁ যে ইতিমধ্যে আমাৰ আম আদমি পাৰ্টী দিল্লীত আমাৰ যি চৰকাৰ, এই চৰকাৰৰ বিধায়ক 25 গৰাকীকৈ বিধায়কক তেওঁলোকে এই ধৰণে একেই প্ৰক্ৰিয়াৰ মাজেৰে তেওঁলোকে নিজৰ পক্ষলৈ নিয়াৰ কাৰণে চেষ্টা চলাইছিল, কিন্তু আম আদমি পাৰ্টীৰ এজনো বিধায়ক তেওঁলোকে আজিলৈকে নিজৰ পক্ষত দিব নোৱাৰিলে আৰু ভৱিষ্যতৰ দিনতো আম আদমি পাৰ্টীৰ কোনো নেতা কৰ্মী সদস্যক তেওঁলোকে নিজৰ পক্ষলৈ নিবলৈ সমৰ্থ নহ'ব। কথাটো হ'ল যে বেনবৰা ডাঙৰীয়াও কৈছিল যে আমাৰ যি প্ৰাৰ্থী তালিকাসমূহ ঘোষণা হ'ব সেইটো দিল্লীৰ পৰা ঘোষণা হ'ব, হাইকমাণ্ডে ঘোষণা কৰিব। কালি তেওঁলোকে যি 5 জনীয়া স্ক্ৰীনিং কমিটি তেওঁলোকৰ এজনীয়াকৈ প্ৰাৰ্থী তালিকা 5টা সমষ্টি ঘোষণা কৰিছে, তাত আমাৰ অকণো আপত্তি নাই, আমি এই প্ৰাৰ্থীসকলক সমৰ্থন কৰিছোঁ, বা তেওঁলোকে পৰৱৰ্তী পৰ্যায়ত যিসকল প্ৰাৰ্থী ঘোষণা কৰিব এই 3টা সমষ্টিক মুহূৰ্তত আমি তেখেতৰ লগত কেইবাবাৰো আলোচনা কৰিছোঁ, আপোনালোকৰ সংবাদ মাধ্যমতো সেই বাতৰি পৰিলক্ষিত হৈছে, সেই আলোচনাত এই কথাটো আমি স্পষ্ট কৰিছিলোঁ যে 3টা সমষ্টিত আমি প্ৰাৰ্থী দিম দিম, এই কথাটো ভূপেন বৰা ডাঙৰীয়াক স্পষ্টভাৱে জনাইছে। আৰু ভূপেন বৰা ডাঙৰীয়াও আমাৰ আগত, আপোনালোকৰ সংবাদ মাধ্যমত কি কৈছে নাজানো, কিন্তু আমাৰ আগত এই কথাটো স্পষ্ট ভাষাত কৈছে যে আপৰ যি 3গৰাকী প্ৰাৰ্থী নিশ্চিতভাৱে সেই 3টা সমষ্টিৰ পৰিপ্ৰেক্ষিতত শক্তিশালী প্ৰাৰ্থী, কিন্তু কিছুমান টেকনিকেল প্ৰব্লেম আছে, যদি টেকনিকেল প্ৰব্লেমৰ কাৰণে শক্তিশালী প্ৰাৰ্থীগৰাকীক আঁতৰাই অন্য প্ৰাৰ্থীক দিব লগা হয়, তেনেহ'লে বিৰোধী প্ৰাৰ্থীসকলে কিদৰে সবলভাৱে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব। সেইকাৰণে আমি কৈছোঁ যে আমি গোটেইখিনি পৰিস্থিতি তেখেতক অৱগত কৰিয়েই আমি হাইকমাণ্ডৰ ওচৰত তেখেতৰ বক্তব্যখিনি আমাৰ দলৰ নেতৃত্বৰ আগত দাঙি ধৰিছোঁ, আৰু সেই পৰ্যায়ত তাৰ পৰৱৰ্তী পৰ্যায়ত সেই সিদ্ধান্তসমূহ আমাৰ শীৰ্ষ নেতৃত্বৰ পৰা আহিছে, আৰু আমি শীৰ্ষ নেতৃত্বক এই কথাটো জনাই আহিছোঁ যেতিয়া আমি দিল্লী ব্লক কৰিছোঁ যে আপোনালোকে কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বৰ লগত আলোচনা কৰি এই সিদ্ধান্তসমূহ জনাব, কিন্তু এই গোটেইখিনি ঘটনা আমি নিশ্চয় নিশ্চিতভাৱে আমি ভাবিছোঁ যে আমাৰ নেতৃত্বই যি প্ৰাৰ্থী ঘোষণা কৰিছে সি কংগ্ৰেছৰ নেতৃত্বৰ লগত, শীৰ্ষ নেতৃত্বৰ লগত আলোচনা কৰি এই ঘোষণা কৰিছে, গতিকে এই ঘটনাত কোনো কাৰণতে একপক্ষীয় নহয়। যদি আমাৰ প্ৰাৰ্থী 3গৰাকী শক্তিশালী প্ৰাৰ্থী, সঁচাকৈ শক্তিশালী প্ৰাৰ্থী, ভূপেন বৰা ডাঙৰীয়াই আমাৰ আগত স্পষ্ট ভাষাত এই কথাখিনি কৈছে, ইমানখিনি কোৱাৰ পিছত আমাৰ প্ৰাৰ্থীসকলৰ বিৰুদ্ধে যদি প্ৰাৰ্থী প্ৰক্ষেপ কৰে তাৰ অৰ্থটো আমি মুখ্যমন্ত্ৰীয়ে কোৱা কথাখিনি সঁচা বুলি মানি ল'ম নেকি? আৰু কালি কংগ্ৰেছ দলৰ স্ক্ৰীনিং কমিটিয়ে 5টা সমষ্টিৰ কাৰণে প্ৰাৰ্থী ঘোষণা কৰা বুলি আমি গম পাইছোঁ, এতিয়া যদি ভূপেন বৰা ডাঙৰীয়াই কৈছে যে
আমি যে প্রার্থী ঘোষণা করেছো একপক্ষীয়ভাবে করেছো, কেজরিওয়ালের টেবুলত এইখানে সিদ্ধান্ত হয়েছে, তার মানে আমি কি বুঝি? যে কালি পাঁচজন প্রার্থী ঘোষণা করলে আমি তো আপত্তি করা নাই, আমি তো এই প্রার্থী সকলের প্রতি মুকলিত সমর্থন ঘোষণা করেছো, আমি যদি কালি মুখ্যমন্ত্রী যে ধরনের কথাখিন কলে যে রাজীব ভবনের সকল মানুষ আছে
বা সরকারের পক্ষের আছে এই কথাখিনি কি আমি সঁচা বলে মানি লম নাকি? কারণ ভূপেন বৰুৱা ডাঙরিয়া নিজমুখে কৈছে যে ডিব্রুগড়ত আপনার প্রার্থীগী বিরোধীর আটাইতো শক্তিশালী প্রার্থী ডিব্রুগড় সমষ্টির ক্ষেত্রে এই কথা তেখেতে নিজমুখে আমার আগত কৈছে। যদি মনোজ ডাঙর সঁচাকৈ ডিব্রুগড় শক্তিশালী প্রার্থী, তেখেতের বিরুদ্ধে আন এগারী প্রার্থী থিয় করার অর্থটা কি? তারপর আমি কি বুঝি? এই কথাখিনি কিন্তু জনসাধারণের আগে স্পষ্ট হবলে। যদি বিচার যে ছাব্বিশলৈ আমার এই মিত্রতা বহাল থাকিব, যদি ছাব্বিশলৈ মিত্রতা বহাল থাকে, চব্বিশত আমার খুব আমার সভাপতিগীর বিরুদ্ধে প্রার্থী প্রক্ষেপ করে, তেনহলে আমি কি বুঝি? তার অর্থটা কি হব? মুখ্যমন্ত্রী এই কথাবিল সঁচা নেকি যে কংগ্রেস দলের আটাইবিল মানুষের নির্দেশক কাম করব কি আলোচনা করবেন আমি করিম, মুঠর উপর আমি ঐক্যবদ্ধভাবে যুজখান আগবাই নিব লাগিব, নহলে জনসাধারণের মনত এই কথাটা কিন্তু মন এই কথা কিন্তু সন্দেহ পুনর্বার এই ঘনীভূত হব যে এই বিরোধী নেতা অকল মুখ্যমন্ত্রী বা সরকারের নির্দেশক খলা বুটা করে আছে, নির্দেশের আগুনি ধারক কাম করে আছে। ইয়ার ফলত বিরোধী ঐক্যর জীবন যুঁজ দুর্বল হব, জনসাধারণ আহত হব, আর এই সরকারখনের যে ভ্রষ্টাচারী নীতি আর কার্যসূচীর বিরুদ্ধে জনসাধারণ একত্রিত করার যখন যুঁজ, সেই যুঁজখন যথেষ্ট পরিমাণে দুর্বল হব। সেয়ে পুনর্বার এই সংবাদ মাধ্যমের জড়িয়তে আমি আম আদমি পার্টিয়ে এনে কথা স্পষ্ট করব বিচারিছো যে বিরোধী নাই বলে কলেও আম আদমি পার্টিয়ে যদরে দেশের আন রাজ্য সমূহ দিল্লি পাঞ্জাবকে আদি করে সরকারের বিরুদ্ধে নিজের যুঁজ চলাই দিছে, আমি শক্তিশালী বিরোধী হিসাবে থিয় দিম, আর আমি সরকারের যা জনবিরোধী নীতি এই জনবিরোধী নীতির বিরুদ্ধে আমার যুঁজখান চলাই যাম। আর আমি ভাল পাম যে বিরোধী ঐক্যমঞ্চ হিসাবে আমি একত্রিতভাবে এই যুঁজখান চলাই যাব পারিম। আর এই ক্ষেত্রে যেহেতু কংগ্রেস দলে বর্তমানও বিভ্রাতের ভূমিকা লই আছে, আমি ইতিবাচক ভূমিকা আমি আশা করি।